ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ ইউটিউব চেনেল শিক্ষা লৈ মই মলেজে স্বাগতম জনাইছোঁ মৰম ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ এটি নতুন পাঠ গষা ও আৰু লখা গু এইচ চি এফ আৰু এল চি এম তাৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ বহু ছাত্ৰ ছাত্ৰীয়ে মোক এই পাঠটো আলোচনাৰ মজিয়ালৈ আনিবৰ কাৰণে বাৰ্তা পঠাইছিল গতিকে মই এই পাঠটো একাধিক্ৰমে আলোচনা কৰিবলৈ বিচাৰিছোঁ তোমালোকে ভিডিঅ'বোৰ ভালদৰে চাই থাকিবা আৰু কিবা অসুবিধা পালে মোৰ ইণ্টাৰ ভিডিঅ'ত থকা হোৱাটছআপ নম্বৰত কমেণ্ট কৰি জনাব পাৰিবা মই আজি এই পাঠটোৰ থুলমূল এটা আলোচনা দিব বিচাৰিছোঁ তাৰপিছত একাধিক ক্ৰমে পাঠটোৰ ভিতৰতনো কি আছে সেই বিষয়ে আলোচনা কৰি আগৰ শ্ৰেণীত তোমালোকে গখাও আৰু লখাগুৰ বিষয়ে কিছু কথা শিকি আহিছা এই পাঠত পুনৰ গখাও আৰু লখাগু বিষয়ে আৰু কিছু কথা বহলাই আলোচনা কৰা হ'ব ইয়াৰ আগেয়ে আমি আগতে শিকি অহা প্ৰাৰম্ভিক কিছু কথা মনত পেলাই লওঁ তোমালোকে পঞ্চম শ্ৰেণীত গখাও আৰু লখাগু পাইছা চতুৰ্থ শ্ৰেণীতো পাইছা গতিকে আমি ষষ্ঠ শ্ৰেণীত ইয়াৰ অলপ বিস্তৃত আলোচনা পাম গতিকে তোমালোকে মন পুতি চাবা উৎপাদক এটা সংখ্যাক যিবোৰ সংখ্যাৰে বাকী নোওোৱাকৈ বিভাজ্য হয় সেই সংখ্যাবোৰকে উক্ত সংখ্যাটো উৎপাদক বোলে যেনে বাৰ সংখ্যাটো কি কি সংখ্যাৰে বাকী নোওোৱাকৈ হৰণ যায় বাৰু এতিয়া আমি যদি চাওঁ বাৰ এগুণ বাৰ হ'ব গতিকে বাৰক আমি একেৰে হৰণ কৰিলে বাৰ বাৰ যাব এইটো হ'ব দুই ছয় গুণ বাৰ গতিকে দুইৰে আমি বাৰক ছয় বাৰ হৰণ কৰিব পাৰিম আকৌ তিনিৰে যদি চাওঁ তিনি চাৰি গুণ বাৰ হয় ঠিক একেদৰে চাৰিৰে তিনিবাৰ যাব ছয়ৰে দুবাৰ যাব বাৰৰে বাৰ একবাৰ যাব গতিকে ইয়াৰ পৰা দেখিলোঁ আমি যে ইয়াৰ উৎপাদকবোৰ আমাৰ ওলাই পৰিল এক দুই তিনি চাৰি ছয় বাৰ এইকেইটা সংখ্যাৰে আমি কি কৰিব পাৰিম বাকী নোৰাকৈ হৰণ কৰিব পাৰিম ইয়াত দুবাৰ দুবাৰ ব্যৱহাৰ হৈছে কিন্তু আমি এবাৰহে পাতিব লাগিব আমি দুবাৰ পাতিব নালাগে গতিকে বাৰ উৎপাদকবোৰ এক দুই তিনি চাৰি ছয় আৰু বাৰ হ'ব এইকেইটাকেইটামান দৰকাৰী কথা আছে সেইকেইটা তোমালোকে চাবা যে এক যিকোনো সংখ্যাৰে এটা উৎপাদক হয় প্ৰত্যেকটো সংখ্যাৰে উৎপাদক এক থাকিবই সেইটো তোমালোকে মনত ৰাখিবা এটা সংখ্যা নিজেই এটা সংখ্যা নিজেই নিজৰ উৎপাদক হ'ব ধৰা হ'ল বাৰ উৎপাদক বাৰ হৈ সাতৰ উৎপাদক সাত হ'ব এঘাৰ উৎপাদক এঘাৰ হ'ব তেনেকৈ প্ৰতিটো সংখ্যা নিজেই নিজৰ উৎপাদক হয় সংখ্যা এটা আটাইতকৈ সৰু উৎপাদক এক আৰু আটাইতকৈ ডাঙৰ উৎপাদক হৈছে সংখ্যাটো নিজেই এটা সংখ্যাৰ সীমিত সংখ্যক উৎপাদক থাকে গুণিতক বহুত থাকিব পাৰিব কিন্তু উৎপাদক সীমিত সংখ্যকহে থাকিব অসীম সংখ্যক থাকিব নোৱাৰে এইবাৰ হৈছে আমি গুণিতক মাল্টিপুলৰ বিষয়ে উৎপাদকক ফেক্টৰ বুলি কোৱা হয় আৰু গুণিতকক মাল্টিপুল বুলি কোৱা হয় এটা সংখ্যাৰে যিবোৰ সংখ্যা বাকী নোওোৱাকৈ হৰণ কৰিব পাৰি সেই সংখ্যাবোৰকে উক্ত সংখ্যাটো গুণিতক বুলি কোৱা হয় এটা সংখ্যাক এক দুই তিনি চাৰি আদি স্বাভাৱিক সংখ্যাৰে পূৰণ কৰিলে সংখ্যাটো গুণিতকবোৰ পোৱা যায় যেনে বাৰ এগুণ বাৰ বাৰ দুগুণ চৌব্বিছ বাৰ তিনি গুণ ছয়ত্ৰিছ বাৰ চাৰি এগু আঠচল্লিছ বাৰ পাঁচগুণ ষাঠি এতিয়া ইয়াৰ অৰ্থটো তোমালোকে যদি এবাৰ চাব বিচাৰা তেতিয়াহ'লে আমি গম পালোঁ যে এটা সংখ্যাৰ নেওতাক্ৰমিক পূৰণ ফলবোৰেই সংখ্যাটোৰ গুণিত হ'ব পাৰে এতিয়া বাৰ হৈছে চৌব্বিছ হৈছে ছয়ত্ৰিছ হৈছে আঠচল্লিছ হৈছে ষাঠি হৈছে হয় নহয় গতিকে আমি নেওতাক্ৰমিক পূৰণ ফল বুলিও ক'ব পাৰোঁ গুণিতবোৰ এটা সংখ্যাৰ নেওতাক্ৰমিক পূৰণ ফলবোৰো হ'ব পাৰে কি এটা সংখ্যাৰ গুণিত তাৰপিছত গুণিতকৰ ক্ষেত্ৰত কিছু কথা দৰকাৰী কথা ইয়াত উল্লেখ কৰা হৈছে মন কৰা এক নম্বৰ এটা সংখ্যা অসংখ্যক গুণিতক থাকিব পাৰে সংখ্যা এটা আটাইতকৈ সৰু গুণিতক সংখ্যাটো নিজেই যদি পাঁচ হয় পাছৰ আটাইতকৈ সৰু গুণিতক হ'ব পাঁচ আৰু ইয়াৰ ডাঙৰ গুণিতকটো আমি উলিয়াব নোৱাৰোঁ সি বহুত দূৰলৈ বিস্তৃত হৈ থাকে অসীমলৈ থাকে গতিকে সংখ্যা এটা আটাইতকৈ ডাঙৰ গুণিতকটো উলিয়াব নোৱাৰি বুলি ইয়াত উল্লেখ কৰিছে হৈছে এতিয়া উৎপাদক আৰু গুণিতকৰ যিকেইটা মন কৰিবলগীয়া কথা দিছে এইকেইটা তোমালোকে ভালদৰে যদি মনত ৰাখিব পাৰা তেতিয়াহ'লে উৎপাদক আৰু গুণিত উলিওৱাৰ ক্ষেত্ৰত তোমালোকৰ সুবিধাজনক হৈ উঠিব তোমালোকে ভালদৰে এইখিনি মনোযোগেৰে পঢ়ি চাবা এইবাৰ হৈছে আমি মৌলিক সংখ্যা ইংৰাজীত তাক কোৱা হয় প্ৰাইম নাম্বাৰ যিবোৰ সংখ্যা মাত্ৰ দুটা ভিন্ন উৎপাদক থাকে এটা এক আৰু আনটো সংখ্যাটো নিজেই সেইবোৰ সংখ্যা মৌলিক সংখ্যা বুলি কোৱা হয় যেনে দুই উৎপাদক এক আৰু দুই গতিকে দুই এটা মৌলিক সংখ্যা এতিয়া দুটা উৎপাদক থাকিব লাগিব কেৱল মাত্ৰ যদি দুটা উৎপাদক থাকে তেতিয়াহ'লে তাক মৌলিক সংখ্যা বুলি কোৱা হয় এতিয়া দুই মাত্ৰ দুটা উৎপাদক আছে এক আৰু দুই অন্য সংখ্যা পূৰণ কৰিলে আমি কি নাপাওঁ দুই নাপাওঁ কাৰণ তাৰ উৎপাদক অন্য একোৰ লগত আমি হৰণ কৰিলে বা তাক সম্পূৰ্ণৰূপে হৰণ কৰিবলৈ একমাত্ৰ দুইয়ে আছে দুইৰে দুইক আমি হৰণ কৰিব পাৰিম একেৰে হৰণ কৰিব পাৰিম দুইক কিন্তু অন্য কিবা তিনিৰে আমি দুইক হৰণ কৰিব নোৱাৰোঁ পাঁচৰে নোৱাৰোঁ ছয়েৰে নোৱাৰোঁ গতিকে দুইটো হৈছে মৌলিক সংখ্যা আৰু ইয়ে আটাইতকৈ সৰু মৌলিক সংখ্যা সেইটো মনত ৰাখিবা ইয়াত লিখিছে ইয়াত উল্লেখ কৰিছে যে সেইদৰে তিনি পাঁচ সাত এঘাৰ তেৰ সোতৰ ঊনৈছ আদি মৌলিক সংখ্যা আটাইতকৈ সৰু মৌলিক সংখ্যা দুই দুয়ে একমাত্ৰ যুগ্ম মৌলিক সংখ্যা দুইটো হৈছে যুগ্ম সংখ্যা আৰু ইয়ে আটাইতকৈ সৰু মৌলিক সংখ্যা তোমালোকৰ একৰ পৰা শেষলৈকে মৌলিক সংখ্যাকেইটা মনত ৰাখিব লাগিব সেইকেইটা হৈছে দুই তিনি পাঁচ সাত এঘাৰ তেৰ সোতৰ ঊনৈছ তেইছ ঊনত্ৰিছ একত্ৰিছ সাতত্ৰিছ একচল্লিছ তিয়াল্লিছ সাতচল্লিছ তেৱন্ন ঊনষাঠি এষষ্ঠি সাতষষ্ঠি এসত্তৰ তেসত্তৰ ঊনাশী তিৰাশী ঊনানব্বৈ আৰু সাতান্নব্বৈ পঁচিছটা মৌলিক সংখ্যা আছে এইকেইটা সংখ্যা তোমালোকে মনত ৰাখিবা এইবাৰ আহিছোঁ যৌগিক সংখ্যা যাক ইংৰাজীত কোৱা হয় কম্প'জিট নাম্বাৰ যিবোৰ সংখ্যা দুটাতকৈ বেছি উৎপাদক থাকে সেইবোৰক যৌগিক সংখ্যা বুলি কোৱা হয় দুটাতকৈ বেছি উৎপাদক থাকিব লাগিব এতিয়া দুই দুটা উৎপাদক আছে তিনি দুটা উৎপাদক আছে কিন্তু চাৰি উৎপাদক তিনিটা আছে এক চাৰি গুণ চাৰি দুই দুগুণ চাৰি দুই দুবাৰ ব্যৱহাৰ হৈছে কিন্তু আমি এবাৰহে ল'ম গতিকে ইয়াৰ উৎপাদক তিনিটা হৈছে গতিকে চাৰিটো এটা যৌগিক সংখ্যা হ'ব ঠিক একেদৰে পাঁচটো মৌলিক সংখ্যা কিন্তু ছয়টো যৌগিক সংখ্যা আঠটো যৌগিক সংখ্যা ন দহ এইবোৰ যৌগিক সংখ্যা বাৰ চৈধ্য পোন্ধৰ ষোল্ল ওঠৰ একৈছ বিছ এইবোৰ হৈছে যৌগিক সংখ্যা চাৰি আটাইতকৈ সৰু যৌগিক সংখ্যা গম পালানে আটাইতকৈ সৰু যৌগিক সংখ্যাটো চাৰি এক মৌলিকো নহয় যৌগিকো নহয় দুই বাহিৰে বাকীবোৰ যুগ্ম সংখ্যাই যৌগিক দুই বাহিৰে বাকী আটাইবোৰ যুগ্ম সংখ্যা কি হৈছে যৌগিক হ'ব কিন্তু দুইটোৱে হৈছে যুগ্ম সংখ্যা যি মৌলিক সংখ্যা হয় এটা সংখ্যা যদি ইয়াৰ আটাইতকৈ সৰু যিকোনো মৌলিক সংখ্যা বিভাজ্য নহয় তেন্তে সংখ্যাটো মৌলিক হ'ব অন্যথা সংখ্যাটো যৌগিক হ'ব ধৰক উন্নত সংখ্যাটো ইয়াৰ আধা ন সমস্ত দুইভাগ কৰে ন সমস্ত দুইভাগৰ একতকৈ সৰু মৌলিক সংখ্যাকেইটা হ'ল দুই তিনি পাঁচ সাত ই এটাৰেও ইয়াৰ ইয়াৰ এটাৰেও ঊনৈছ বিভাজ্য নহয় গতিকে ঊনৈছ এটা মৌলিক সংখ্যা হ'ব এইবাৰ একৈছ সংখ্যাটো চোৱা ইয়াৰ আধা দহ সমস্ত দুইভাগৰ এক হ'ব দহ এটা আমি গোটামান পাম আৰু এটা আধামান পাম গতিকে দহ সমস্ত দুইভাগৰ একতকৈ সৰু মৌলিক সংখ্যাটো হ'ল দুই তিনি পাঁচ সাত ইয়াৰে তিনি আৰু সাতেৰে একৈছ বিভাজ্য হয় গতিকে তিনি একৈছ এটা যৌগিক সংখ্যা হ'ব একতকৈ ডাঙৰ যিকোনো চাহ আদি সংখ্যা মৌলিক নাইবা যৌগিক সংখ্যা হ'বই কিন্তু একটো মৌলিকো নহয় যৌগিকো নহয় এইটো কথা তোমালোকে মনত ৰাখিবা তাৰপিছত চাইছোঁ আমি ছয় নম্বৰটো মৌলিক সংখ্যা অসংখ্য আছে গতিকে আটাইতকৈ ডাঙৰ মৌলিক সংখ্যা উলিয়াব নোৱাৰি কিন্তু একৰ পৰা একৰ ভিতৰত পঁচিছটা মৌলিক সংখ্যা আছে মই এইমাত্ৰ তোমালোকক ক'লোঁ আটাইতকৈ সৰু মৌলিক সংখ্যাটো দুই আৰু দুই লগত এক যোগ কৰিলে এটা মৌলিক সংখ্যা পাওঁ তিনি দুই আৰু তিনি মৌলিক দুই পুৰণ তিনি যোগ এক সমান সাত এটা মৌলিক সংখ্যা দুই দুই তিনি পাঁচ তিনিটা ক্ৰমিক মৌলিক সংখ্যা দুই তিনি পাঁচ যোগ এক সমান একত্ৰিছ এটা মৌলিক সংখ্যা দুই তিনি পাঁচ সাত চাৰিটা ক্ৰমিক মৌলিক সংখ্যা সেইদৰে দুই তিনি পাঁচ দুই পুৰণ তিনি পুৰণ পাঁচ পুৰণ সাত পুৰণ এঘাৰ যোগ এক সমান তেইছশ এঘাৰ এটা মৌলিক সংখ্যা আৰু দুই হাজাৰ তিনিশ এঘাৰ এনেকৈ আমাৰ অসীম সংখ্যক মৌলিক সংখ্যা আমি উলিয়াব পাৰোঁ তোমালোকে নিয়মটো বুজি পাইছানে প্ৰথমতে আমি এনেকৈ চাম দুই যোগ এক সমান তিনি তিনিটো মৌলিক সংখ্যা আমি পাইছোঁ দুই পোৰণ তিনি যোগ এক দুই তিনি গুণ ছয় এক এক সাত সাতটো মৌলিক সংখ্যা দুই পোৰণ তিনি পুৰণ সাত পাঁচ এইবাৰ পাঁচ আছে হয়নে তিনি দুগুণ ছয় ছয় পাঁচ গুণ ত্ৰিছ যোগ এক সমান একত্ৰিছ হৈছে এক এটা যোগ দিব লাগিব দুই পোৰণ তিনি পোৰাণ পাঁচ পূৰণ সাত যোগ এক দুই তিনি গুণ ছয় ছয় পাঁচ গুণ ত্ৰিছ ত্ৰিছৰ লগত সাত যোগ পূৰণ কৰা সাত একৈছ দুশ দহ দুশ দহৰ লগত এক যোগ কৰিলে দুশ এঘাৰ হ'ব এনেকুৱা আমি এটা নিয়ম প্ৰয়োগ কৰি আমি মৌলী সংখ্যাবোৰ উলিয়াই গৈ থাকিব পাৰিম মৰ্ম ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠটো তোমালোকক এইখিনিলৈকে আলোচনা কৰিলোঁ ইয়াৰ পিছত সাধাৰণ উৎপাদক সাধাৰণ গুণিতক পৰস্পৰ মৌলী সংখ্যা এইবোৰৰ বিষয়ে আলোচনা কৰিম তাৰপিছত আমি একাধিক্ৰমে পাঠটো সমাপনৰ কাৰণে আগবাঢ়ি গৈ থাকিম তোমালোকে ভিডিঅ'বোৰ ভালদৰে চাই থাকিবা আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও এই ভিডিঅ'ৰ জৰিয়তে কিছু উপকৃত হ'ব পাৰে সকলোকে শুভেচ্ছা জনাই আজিৰ পাঠ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ